নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো হোম গাৰ্ডত খালী হোৱা 211টা পদৰ সম্পৰ্কত। ষ্টেট লেভেল পুলিচ ৰিক্ৰুটমেণ্ট বৰ্ডৰ দ্বাৰা ইতিমধ্যে 211টা হোম গাৰ্ডৰ পদৰ বাবে এডভাৰটাইজমেণ্ট জাৰি কৰা হৈছে। এই পদসমূহৰ বাবে বিশেষকৈ মহিলা পুৰুষ সকলোৱে আবেদন কৰিব পাৰিব আৰু SLC পাছ হ'লে আবেদন কৰিব পাৰিব। অনলাইন আৰম্ভ হৈছে যোৱা 7 জানুৱাৰীৰ পৰা অৰ্থাৎ ফেব্ৰুৱাৰী 5 তাৰিখলৈকে লাষ্ট ডেট আছে। গতিকে যিসকলে হোম গাৰ্ডৰ পদৰ বাবে এপ্লাই কৰিম বুলি ভাবিছে তেওঁলোকে অতি সোনকালে এই পদসমূহৰ বাবে এপ্লাই কৰিব পাৰে আৰু পে স্কেল ইয়াত যথেষ্ট ভাল হয়। 14,000 টকাৰ পৰা 60,500 টকা পে স্কেল হয় আৰু গ্ৰেড পে 5,600 টকা। পে বেন হ'ল 2। গতিকে যদি আপোনালোকে এই পদসমূহৰ বাবে এপ্লাই কৰিম বুলি ভাবিছে তেতিয়াহ'লে এই নটিফিকেশ্যনখন সম্পূৰ্ণকৈ পঢ়ি ল'ব, যিহেতু ইয়াত চিলেকশ্যন প্ৰচেছটো কোৱা আছে। এই পদসমূহৰ বাবে যদি আবেদন কৰিব খুজিছে তেতিয়াহ'লে ইয়াত কোনো এপ্লিকেশ্যন ফিজ নাই আৰু পদসমূহ হ'ল কেটেগৰী ৱাইজ পদসমূহ আপোনালোকে চাওক। আনৰিজাৰ্ভৰ 49, OBC MOBCৰ 8, SCৰ 4, STPৰ হ'ল 6, STHৰ 110, EWSৰ আছে 34। টোটেল পদৰ সংখ্যা হ'ল 211। 30% অফ দ্য ভেকেঞ্চি উইল বি হৰাইজণ্টেল ৰিজাৰ্ভ ফৰ ওমেন। এইটো সকলোতকৈ ডাঙৰ কথা যে মহিলাসকলে যদি এই পদবিলাকৰ বাবে আবেদন কৰে গতিকে তেওঁলোকে ইয়াত অতিৰিক্ত সুবিধা পাব, যিহেতু মহিলাসকলৰ বাবে 30% ইয়াত ৰিজাৰ্ভ থাকিব। ইলিজিবিলিটি ক্ৰাইটেৰিয়া চাওক। কেণ্ডিডেট মাষ্ট ছেটিছফাইড দ্য ফলোয়িং ক্ৰাইটেৰিয়া। প্ৰথমটো নেশ্যনেলিটি, অৰ্থাৎ কেণ্ডিডেট ইণ্ডিয়ান চিটিজেন হ'বই লাগিব, পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছাম হ'ব লাগিব আৰু তেওঁ বিশেষকৈ এমপ্লয়মেণ্ট এক্সচেঞ্জত তেওঁলোকৰ নাম ৰেজিষ্ট্ৰেশ্যন থাকিব লাগিব আৰু তেওঁলোকে অসমীয়া ভাষাটো ধুনীয়াকৈ ক'ব পাৰিব লাগিব, অৰ্থাৎ ষ্টেট লেংগুৱেজটো তেওঁলোকে পাৰিব লাগিব লিখিব আৰু পঢ়িব। এজ হ'ব লাগিব 18 to 40 ইয়েৰ্ছৰ ভিতৰত। 1/7/2022 তেওঁলোকৰ বয়স 40 বছৰৰ ভিতৰত যদি হয় তেতিয়া এপ্লাই কৰিব পাৰিব। আৰু ৰিলেক্সেশ্যন নিশ্চয় ইয়াতো থাকিব। 5 years ৰিলেক্সেশ্যন থাকিব SC, ST, P বা STHৰ বাবে, অৰ্থাৎ 45 years হ'লেও ST, SC সকলে এপ্লাই কৰিব পাৰিব আৰু 3 বছৰ OBC MOBCৰ কাৰণে ৰিলেক্সেশ্যন থাকিব, মানে 43 yearsৰ ভিতৰত OBC MOBCয়ে এপ্লাই কৰিব পাৰিব। নেক্সট এডুকেশ্যন কোৱালিফিকেশ্যন চাওক। এডুকেশ্যন কোৱালিফিকেশ্যন SSLC অৰ ইকুইভেলেণ্ট এক্সামিনেশ্যন পাছ ফ্ৰম এ ৰিকগনাইজ বৰ্ড অৰ কাউন্সিল। যিকোনো বৰ্ড বা কাউন্সিলৰ পৰা আপুনি SSLC পাছ হ'লেই এপ্লাই কৰিব পাৰিব। আদাৰ কোৱালিফিকেশ্যনত এটা কথা আছে, হোম গাৰ্ড চাৰ্টিফিকেট অৰ মিনিমাম NCCA চাৰ্টিফিকেট আপোনাক লাগিব। গাৰ্ডৰ যদি চাৰ্টিফিকেট আছে তেতিয়াহ'লে আপুনি এই পদসমূহৰ বাবে এপ্লাই কৰকেই আৰু মিনিমাম NCCA গ্ৰেডৰ চাৰ্টিফিকেট আছে যদি তেতিয়াও আপুনি এই পদসমূহৰ বাবে এপ্লাই কৰিব পাৰে। এই কথাটো আপোনালোকে মন কৰিব, SSLC পাছ হ'বই লাগিব, কিন্তু তাৰ লগত আপোনাৰ যদি হোম গাৰ্ডৰ ট্ৰেইনিঙৰ চাৰ্টিফিকেট নাই বা NCCA চাৰ্টিফিকেটখন যদি নাই তেতিয়াহ'লে আপুনি এপ্লাই কৰিলেও আপোনাৰ এপ্লিকেশ্যন ইয়াত এপ্ৰুভ নহ'ব। নেক্সট ফিজিকেল ষ্টেণ্ডাৰ্ড চাওক। মিনিমাম হাইট আপোনালোকে চাই লওক। জেনেৰেল, OBC MOBC SCৰ বাবে যদি পুৰুষ কেণ্ডিডেট হয় তেতিয়া 162.56 চেণ্টিমিটাৰ আৰু ফিমেলৰ বাবে হ'ল 154.94 চেণ্টিমিটাৰ। ST হিলছ এণ্ড ST প্লেইনৰ বাবে মেল কেণ্ডিডেট হ'লে 160.02 চেণ্টিমিটাৰ আৰু ফিমেল কেণ্ডিডেটৰ বাবে 152.40 চেণ্টিমিটাৰ। চেষ্টৰ ক্ষেত্ৰত চাওক। মেল কেণ্ডিডেটৰ বাবে অনলি চেষ্টৰ কথা ইয়াত উল্লেখ আছে। জেনেৰেল, OBC MOBC ST SCৰ বাবে নৰ্মেল 80 চেণ্টিমিটাৰ, এক্সপাণ্ডেড হ'ল 85 চেণ্টিমিটাৰ। ST হিলৰ বাবে 78 নৰ্মেল আৰু 83 হ'ল এক্সপাণ্ডেড। মেডিকেল ষ্টেণ্ডাৰ্ড ইয়াত চোৱা হ'ব যিহেতু, আৰু আইচাইটো চোৱা হ'ব। আপোনালোকে এতিয়া কেনেকৈ এপ্লাই কৰিব সেইটো চাওক। আপোনালোকে SLPRB অৰ্থাৎ ষ্টেট লেভেল পুলিচ ৰিজাৰ্ভ বৰ্ডৰ ৱেবছাইট যিটো www.slprbassam.in গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। এই ৱেবছাইটটো মই ডেছক্ৰিপশ্যন বক্সৰ লিংকত দিম, আপোনালোকে তাতো গৈ এপ্লাই কৰিব পাৰে, যিহেতু 7 তাৰিখৰ পৰা ইতিমধ্যে অনলাইন আৰম্ভ হৈছে। চিলেকশ্যন প্ৰচেছটো কেনেকুৱা হ'ব আপোনালোকে চাই লওক। চিলেকশ্যন প্ৰচেছ দুটা থাকিবই, PST আৰু PET হ'ব। ফিজিকেল টেষ্টত যিহেতু আপোনালোকৰ 40 মাৰ্কছ থাকিব। মেল কেণ্ডিডেটৰ ৰেচ থাকিব, লং জাম্প থাকিব। ৰেচত আপোনালোকক দৌৰিবলৈ দিয়া হ'ব 3,200 মিটাৰ্ছ দিয়া হ'ব আৰু মিনিমাম টাইম 40 মিনিটছ দিয়া হ'ব, অৰ্থাৎ 840 ছেকেণ্ড। গতিকে আপোনালোকে এতিয়াৰ পৰা
এইটো প্ৰেক্টিছ কৰক যাতে 840 ছেকেণ্ডত আপোনালোকে 3200 মিটাৰ দৌৰিব পাৰে নেক্সট লং জাম্প দিব লং জাম্প মিনিমাম 335 সেন্টিমিটাৰ ফৰ লং জাম্প দিব তিনটা চান্স দিব গতিকে তিনটা চান্সত আপুনি মিনিমাম 335 সেন্টিমিটাৰ আপুনি জাম্প মাৰিব লাগিব 1200 মিটাৰ ৰেচত আপোনাক মাৰ্কিং কেনেকৈ কৰা হ'ব চাওক 60 ছেকেণ্ডত টাইম টেকেন 600 ছেকেণ্ড অৰ লিষ্ট যদি হয় তেতিয়া আপোনাক 20 মাৰ্কস দিয়া হ'ব গতিকে মাৰ্কসখিনি এনেকৈ ইয়াত ভগাই থোৱা আছে গতিকে সম্পূৰ্ণ নটিফিকেশনখন আপোনালোকে পঢ়ি চাব যেহেতু এইখিনি আপোনালোকে ঘৰত প্ৰেক্টিছ কৰিব লাগিব আৰু তাত CCTVত সকলোখিনি ৰেকৰ্ড হৈ থাকিব গতিকে এইখিনিত আপোনালোকৰ কোনো ধৰণৰ ডুপ্লিকেসি নহয় গতিকে আপোনালোকে ঘৰত প্ৰেক্টিছ কৰিব লাগিব আৰু সেইমতে আপোনালোকে এই পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰিব ফিমেল ক্যান্ডিডেটৰ বাবে চাওক 1600 মিটাৰছ তেওঁলোকে দৌৰিব লাগিব আৰু এই ৰেচটো 8 মিনিটৰ ভিতৰত কমপ্লিট কৰিব লাগিব ইয়াতো সেই মিনিট ওয়াইজ মাৰ্কিং কৰাৰ সিস্টেম আছে লং জাম্প হল 244 সেন্টিমিটাৰ মিনিমাম চান্স থাকিব গতিকে 330 সেকেন্ডৰ ভিতৰত যদি আপুনি কমপ্লিট কৰে 20 মাৰ্কস পাব গতিকে তেনেকৈ ইয়াতো মাৰ্কিংখিনি ভাগ কৰি থোৱা আছে গতিকে এইখিনি আপোনালোকে প্ৰেক্টিছ কৰি টাইমটো ঘৰত নিজে বাইন্ডিং কৰি ল'ব পাৰিব যদি আপোনালোকে ফিজিক্যাল এলিজিবিলিটি টেষ্টত উত্তীৰ্ণ হয় তেতিয়া আপোনালোকক ৰিটন টেষ্টৰ বাবে মতা হ'ব ৰিটন টেষ্টত আপোনালোকক কি দিয়া হ'ব চাও এশটা মাল্টিপল চইজৰ কোৱেশ্চন থাকিব আৰু 50 মাৰ্কস থাকিব টু কোৱেশ্চনৰ বাবে আপোনালোকক মাৰ্কস দিব হাফ মাৰ্কস গতিকে টোটাল মাৰ্কস হ'ব 50 100 কোৱেশ্চন 50 টোটাল মাৰ্কস আৰু ইয়াত নিগেটিভ মাৰ্ক নাথাকে অৰ্থাৎ আপোনালোকে প্ৰতিটোৰে আনসাৰ কৰিব পাৰিব কেতিয়াবা কি হয় সাধাৰণতে আমি ভালকৈ উত্তৰটো নাজানিলেও আনসাৰ কৰি থৈ আহোঁ গতিকে ইয়াত হেতুত চিন্তা নাই যেহেতু আপোনালোকৰ নিগেটিভ মাৰ্ক নাথাকে সাবজেক্ট কি থাকিব চাওক এলিমেন্টাৰী এৰিথমেটিক মানে জেনাৰেল প্ৰাথমিক যিখিনি গাণিতিক ধাৰণা সেইখিনিৰ ওপৰতে কোৱেশ্চন থাকিব আৰু জেনাৰেল ইংলিশ থাকিব লজিক্যাল ৰিজনিং এণ্ড মেণ্টেল এবিলিটি থাকিব আসামছ হিষ্ট্ৰি থাকিব জিওগ্ৰাফি পলিটি ইকনমি এইকেইটা থাকিব আৰু জেনাৰেল এৱাৰনেছ থাকিব জেনাৰেল নলেজ এণ্ড কাৰেণ্ট এফেয়াৰ্ছ এইকেইটাই আপোনালোকৰ ৰিটন এক্সামৰ সিলেবাস হয় গতিকে ৰিটন টেষ্ট উইল বি কণ্ডাক্টেড এট গুৱাহাটীত ৰিটন টেষ্ট হ'ব দ্য ডেট এণ্ড ভেন্যু অফ দ্য ৰিটন টেষ্ট উইল বি নটিফাই ইন ডিউ কোৰ্স নেশনাল ক্ৰেডিট ক্ৰপছ NCC ম্যাক্সিমাম মাৰ্কস কিমান থাকিব যেটো ইয়াত NCC C সাৰ্টিফিকেট যদি হয় তেতিয়া আপোনালোকৰ 5 মাৰ্কস থাকিব NCC B সাৰ্টিফিকেট হলে আপোনালোকে পাব 3 মাৰ্কস অৰেল আৰু ভাইভাত আপোনালোকৰ মাৰ্কস থাকিব 5 মাৰ্কস ফাইনেল মেৰিট লিষ্ট টু আপোনালোকে চাওক ফাইনেল ৰিজাল্ট উড বি বেসড অন দা মাৰ্কস অবটেইন এজ ফলোজ ফিজিক্যাল এফিচিয়েন্সি টেষ্টত 40 মাৰ্কস আৰু ৰিটন টেষ্টত 50 মাৰ্কস NCC ত আপোনাৰ 5 মাৰ্কস নেক্সট আহিলে অৰেল ভাইভা ভোজত আহিলে 5 মাৰ্কস অল টোটাল 100 মাৰ্কস এই 100 মাৰ্কসৰ ভিতৰত কি হৈছে আপোনালোকৰ মেৰিট লিষ্টখন পিছত উলিওৱা হ'ব there will be only one merit separately for male and female as per vacancies মাত্ৰ এখনেই মেৰিট লিষ্ট ওলাব মেল আৰু ফিমেলৰ বাবে সেপাৰেটলি মেৰিট লিষ্টখন ওলাব সম্পূৰ্ণ নটিফিকেশনখন আপোনালোকে পঢ়িব যেহেতু ইয়াত যথেষ্টখিনি নীতি নিয়মৰ কথা উল্লেখ আছে আৰু যদি আপোনালোকে এপ্লাই কৰিব খুজিছে তেতিয়াহলে অতি সোনকালে এপ্লাই কৰক আৰু লগতে প্ৰেক্টিছ কৰক যেহেতু প্ৰথম আপোনালোকে ফিজিক্যাল টেষ্টত পাছ হ'বই লাগিব ফিজিক্যাল টেষ্টত পাছ হ'বৰ বাবে আপোনালোকে লং জাম্প আৰু ৰেচৰ অনুশীলন কৰাটো বাধ্যতামূলক আৰু যদি ফিজিক্যাল টেষ্টত পাছ হয় তেতিয়াহলে আপোনালোকে নেক্সট ৰিটন টেষ্টৰ বাবে প্ৰিপাৰেচন চলাব লাগিব আৰু ৰিটন টেষ্টৰ যদি আপোনালোকে কিবা হেল্প বিচাৰে তেতিয়াহলে কমেন্ট কৰি জনাব মই ভিডিও বনাবলৈ চেষ্টা কৰিম আজি ভিডিওটোত আমি এইখিনি তথ্য আপোনালোকলৈ আগবঢ়াইছো যদি উপকৃত হৈছে কমেন্ট কৰি জনাব ধন্যবাদ